আজি এই কেকটো মই ঘৰতে বনাইছিলোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ পোনপ্ৰথমে মই কেক বনাবলৈ এয়া ময়দা এক কাপ লৈছোঁ কণী লৈছোঁ চাৰিটা ৰিফাইন এক কাপ আৰু চেনি এক কাপ চেনীকাপ মই ধুনীয়াকৈ মিক্সিত দি মানে একদম পাউদাৰ ফৰ্মত আনি ল'লোঁ আৰু এতিয়া এটা বাউলত মই প্ৰথমতে ময়দাখিনি দি লৈছোঁ তাৰ পাছতে মই যিখিনি পিচি লৈছিলোঁ চেনি একদম পাউদাৰ হৈ গৈছে দেখিছেনে পিচি নল'লেই হয় আগতে আমি পিচি লোৱাই নাছিলোঁ এতিয়া মানে বেচিপত তেতিয়া ফুটি থাকিব নালাগে আৰু সেয়া চেনীকাপ দি দিলোঁ চেনীকাপ দিয়াৰ পিছত এতিয়া ৰিফাইন কাপ এড কৰিম আপোনালোকে কেকটো যিমান ডাঙৰ বনাব বিচাৰে সিমানখিনি হিচাপত বনাব মই সৰুকৈ বনাইছোঁ এক কাপ এক কাপ দি আৰু এক কাপ জিহৰ ময়দাত চাৰিটা কণী মই এড কৰিছোঁ তেতিয়া অলপ ভাল হয় জোখটো তেনেকৈ মই ব্যৱহাৰ কৰিছোঁ আৰু খুব ধুনীয়াকৈ এনেকৈ ফেটি থাকিব লাগিব আপোনালোকে যিমানে মানে বেছিকৈ ফেটিব তিমানেই ধুনীয়া হ'ব আৰু এক চামুচ এয়া মই লৈছোঁ বেকিং চ'ডা এতিয়া দেখিছেনে ধুনীয়াকৈ এনেকৈ ফেটি আছো বহুত সময়লৈকে তাৰপিছতে মই এতিয়া ড্ৰাই ফ্ৰুটত ব্যৱহাৰ কৰিছো এইখিনি আলমণ্ড কাজু ফুৰ্টি ফূৰ্তি এনেকে আৰু এইখিনি ধুনীয়াকৈ মই দুই তিনি ঘণ্টামান ঢাকি থোৱাৰ পিছত এইটো ফ্ৰম হৈছে এতিয়া মই কেকটো বনাবৰ বাবে প্ৰেছাৰ কুকাৰ এটা ধুনীয়াকৈ ৰিফাইন অলপ সানি এখন ফইল পেপাৰ দিছোঁ যাতে তলত লাগি নধৰে তার পিছতে এই এক কুদি আলমান রাই ফুড এ দি দিছো কাজু আলমান তার পাশতে এটু মগস এনেকে জি দি আর আপনাৰকে ডাই ফুড সেখিনি দি আকো ওপৰত আৰু এটা বেতৰ দি দিছো ধুনিয়াকে ইয়া দেখিছানে আকো ওপৰত ইয়া ধুনিয়াকে তুইটি ফুটি কালারিং হলে ভাল হয় ম কালারিং না এই য়েল্ল' কালাৰৰ এড কৰিছোঁ এতিয়া প্ৰেছাৰ কুকাৰটো ধুনীয়াকৈ চিটিটো খুলি গেছত মই পঞ্চল্লিছ মিনিট সময় বহাই থ'ম একদম ল' ফ্লেমত এয়া দেখিছেনে দুডাল ষ্টেণ্ড তুলি দিছোঁ আৰু এনেকৈ অলপ অলপকৈ হৈ এয়া প্ৰায় হৈছেহি এতিয়া মই চেক কৰিম এয়া অলপমান লাগি লাগি আহিছে যে চুৰিখনক আৰু অকণমান হ'বলৈ বাকী আছে এইবাৰ মই চেক কৰিম এইবাৰ লাগি অহা নাই দেখিছেনে প্ৰায় কেকটো সম্পূৰ্ণ হৈছে এয়া কেকটো সম্পূৰ্ণ হ'ল পোন্ধৰ মিনিটমানৰ পিছত মই এনেকৈ ওলোৱাই আনিলোঁ ঠাণ্ডা হোৱাৰ পোন্ধৰ মিনিটমানৰ পিছত এয়া দেখিছেনে ইমান ধুনীয়া হৈছে আৰু মই যে ফইল পেপাৰখন ব্যৱহাৰ কৰিছিলোঁ তাৰ বাবে একদম চাইডটো ষ্টাৰ ষ্টাৰৰ নিচিনা হৈছে দেখিছে নহ'লে পূৰা ৰাউণ্ড হয় মই এইটো চেপ দিবৰ কাৰণেই ফইল পেপাৰখন ব্যৱহাৰ কৰিছিলোঁ আৰু তলিত নালাগিবৰ কাৰণে এয়া ইমান ধুনীয়া একদম স্পঞ্জী হৈছে চাওকচোন দেখিছেনে আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব যদি ভাল লাগিছে আপোনালোকেও ঘৰত এবাৰ ট্ৰাই কৰিব দেখিছে কিমান ধুনীয়া হৈছে খাবলৈ যে কি ধুনীয়া হৈছে নহয় আৰু বিহু বুলি এইটোৱে বনাইছিলো লাডু বনাইছো লগতে সেয়া কেনেকুৱা লাগিছে জনাব ভিডিঅ'টো ভাল লাগিছে যদি লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব দেই আৰু ঘৰত আপোনালোকেও এবাৰ এনেকৈ কেক বনাই খাবচোন আজিলৈ আহিছোঁ বাই